তেৰ ছেপ্টেম্বৰ গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুতোৱা হৈছেত্বপূৰ্ণ খবৰ এনেবোৰ খবৰ নিতৌ পাই থাকিবলৈ চেনেল টি চাবিডিঅ'ত আজিৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে উচ্ছেদিত দিয় হ'ব ভূমি আৰু সংস্থাপন আলোচনাৰ পিছত মুখ্যমন্ত্ৰীৰ এটা ডাঙৰ ঘোষণা হয় বন্ধু বান্ধৱীসকল এই মুহূৰ্তত অসমবাসী ৰাজ্যৰ জনতাৰ বাবে ডাঙৰ খবৰ আহি পৰিছে নৱেম্বৰ মাহত এই লোকসকলক দিয় হব পুনৰ সংস্থাপন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা উচ্ছেদিতৰ পুনৰ সংস্থাপনক লৈ মুখ্যমন্ত্ৰীৰ সৈতে আমচুৰ বৈঠক আৰু উচ্ছেদত চলা জিলাসমূহৰ উপায়ুক্তও উপস্থিত আছিল বৈঠকত নগাঁও মৰিগাঁও হোজাই শোণিতপুৰ দৰৱ এই জিলাসমূহত চলা উচ্ছেদক লৈ বৈঠকত আলোচনা কৰা হৈছে উচ্ছেদিত লোকক পুনৰ সংস্থাপনৰ বাবে এই বৈঠকত আলোচনা কৰা হৈছে নৱেম্বৰ মাহতে প্ৰকলৰত ভাৰতীয় আৰু ভূমিহীনে লাভ কৰিব পুনৰ সংস্থাপন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জিলা প্ৰশাসনক জাৰি কৰিছে নিৰ্দেশনা নগদ উচ্ছেদৰ সময়ত বন বিভাগৰ গুলীত নিহত হৈছিল কিছু ব্যক্তি আৰু আহত হৈছিল তিনিগৰাকীকৈ ব্যক্তি আৰু নিহিত পৰিয়ালক পাঁচ লাখ টকাৰ ক্ষতিপূৰণ প্ৰদান কৰি চৰকাৰে লগতে আহত তিনিগৰাকীক এক লাখ টকাকৈ সাহায্য প্ৰদান কৰিছে চৰ জনতাই উন্নয়নৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ সিদ্ধান্ত নাইৰালাট স্থাপন কৰা হ'ব মডেল কলেজ মুখ্যমন্ত্ৰীক ধন্যবাদ জনালে আমচুয়ে আৰু বি টি আৰত উচ্ছেদক লৈ মুখ্যমন্ত্ৰীৰ সৈতে আলোচনা কৰে আমচুয়ে বি টি আৰ জনতাইও নিজৰ অধিকাৰ পাব চিন্তাৰ কোনো কাৰণ নাই বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে নৱেম্বৰ মাহতে এই সমস্যাবোৰৰ সমাধান হ'ব উচ্ছেদিত জনতাৰ বাবে ডাঙৰ খবৰ কিয়নো নৱেম্বৰ মাহত এই লোকসকলক কিয় হ'ব পুনৰ সংস্থাপন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এটা ডাঙৰ ঘোষণা হয় বন্ধু বান্ধৱীসকল ইয়াৰ বিষয়ত আপুনি কি ক'ব মুখ্যমন্ত্ৰীয়ে যিটো মন্তব্য কৰিছে আপোনাৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছতো অসমবাসী ৰাইজক জনাইছোঁ আমাৰ দুই নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ দুহেজাৰ তিনি চনত দহ ফেব্ৰুৱাৰীলৈকে অহা সকলো বি টি চিৰ বাসিন্দা বি টি চি উচ্ছেদক লৈ পুনৰ সংসাৰ হাগ্ৰামা মহিলাৰ এই মুহূৰ্তত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ দুই নম্বৰটো খুব এক গুৰুত্বপূৰ্ণ খবৰ বি টি আৰত উচ্ছেদ হ'ব নালাগে উচ্ছেদৰ বিৰুদ্ধে বি পি এফে প্ৰতিবাদ কৰি আছে আৰু কৰি যাব উচ্ছেদ হ'ব নালাগে দুহেজাৰ তিনি চনৰ দহ ফেব্ৰুৱাৰীলৈকে অহা লোকসকলে বি টি চিৰ বাসিন্দা লগতে যি যত আছে তেনেকৈ থাকিব বি টি আৰৰ উচ্ছেদক লৈ পুনৰ সুংকাৰ হাগ্ৰামা মহিলাৰী বি টি আৰত উচ্ছেদ হ'ব নালাগে বুলি মন্তব্য কৰিছে উচ্ছেদৰ বিৰুদ্ধে বি পি এফে প্ৰতিবাদ কৰি আছে আৰু কৰি যাব বন্ধু বান্ধৱীসকল ইয়াৰ বিষয়ত আপুনি কি মন্তব্য কৰিব আপোনাৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব টাৰ্গেট তিনি বিধানসভালৈ আহিল আজমলে মোৰতো অসমবাসী ৰাইজক জনাইছে বিগ ব্ৰেকিং কিয়নো চাবলৈ আহিল এইবাৰ আজমল ডাঙৰে মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰিলে বদৰুদ্দিন আজমুলে অখিল গগৈ কাৰ লগত কাজিয়া কৰিছে চালে আজমোলে নতুন বিল্ডিং ভাল লাগিছে লগতে ভাল বনাইছে বুলি মন্তব্য কৰিছে আজমলে আমি এইটো কাম পাব লাগিছিল আমেৰিকাৰ দৰে বনাই দিলো হয় মন্তব্য কৰিছে আজমুলে কংগ্ৰেছৰ লগত বুজাবুজি নাই ইউ পি এট আছে ইউ পি এখন কিয়মল ডাঙৰীয়াই আন এটা ডাঙৰ মন্তব্য কৰিছে শিল শাকত আজমলৰ মেদী মাটি আছে আঢ়ৈ বিঘা মাটি আছে বুলি মন্তব্য কৰিছে আৰু সিখিনি শিল শাকৰ উচ্ছেদৰ ভিতৰত পৰিছে আৰু সেয়া মাটি লৈ লৈছে লগতে মোক বেলেগ স্থানত মাটি দিম বুলি কৈছে উচ্ছেদিত লোকক স্থাপন দিব চৰকাৰে আপুনি কি কব আপোনাৰ কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাইজক খবৰ বিধানসভাত প্ৰচণ্ড খং উঠিল বিধায়ক অখিল গগৈ এই মুহূৰ্তত অসমবাসী ৰাইজক জনাইছো ডাঙৰ খবৰ কিয়নো বিধানসভাত প্ৰচণ্ড খং উঠিল বিধায়ক অখিল গগৈ মন্ত্ৰী পীযুষ হাজৰিকাৰ বিৰুদ্ধে গজৰি উঠিল বিধায়ক অখিল গগৈ আপোনালোকে কেৱল হিন্দু মুছলিম জানে অলপ পঢ়া শুনা কৰি আহিব লাগে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে অখিল গগৈয়ে জীৱনত পঢ়া শুনা নাই গোটেই জীৱন ৰাজপথত দাদাগিৰি কৰি আহিছে আপোনালোকৰ কোনো মিছন নাই বিজনৰ নাই বুলি মন্তব্য কৰিছে কেৱল মোক গালি পাৰি থাকে বুলি মন্তব্য কৰিছে অখিল গগৈ ডাঙৰীয়াই মোক গালি পাৰি নাথাকিব মোক অপমান কৰি নাথাকিব ময়ো বিধানসভাৰ সদস্য মোক কিয় কিবা এটা ক'বলৈ নিদিয়ে সদনত ডাঙৰ ইচ্ছু এটা লৈ মই আহিছোঁ আৰু তাক লৈ আলোচনা হ'ব লাগে উত্তৰ দিব নিদিয়াৰ বাবেই খঙত অগ্নি শৰ্মা হৈ পৰিছে অখিল গগৈ বিধানসভাত প্ৰচণ্ড খং উঠিল বিধায়ক অখিল গগৈ মন্ত্ৰী পীযুষ হাজৰিকাৰ বিৰুদ্ধে গজৰি উঠিল বিধায়ক অখিল গগৈ হয় বন্ধু বান্ধৱীসকল ইয়াৰ বিষয়ত আপুনি কি ক'ব আপোনাৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰে কিয়নো অখিল গগৈ যিকেইটা মন্তব্য কৰিছে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাইজক জনাইছো আমাৰ তিনি নম্বৰতে খুব এক গুৰুত্বপূৰ্ণ খবৰ গৌৰৱ গগৈৰ বাদে প্ৰদেশ কংগ্ৰেছৰ সকলোৱে হিমন্ত বিশ্ব শৰ্মাৰ এজেণ্ট হিমন্ত বিশ্ব শৰ্মাৰ কথা মতে উটবস কৰে প্ৰদেশ কংগ্ৰেছে এই মুহূৰ্তত অসমবাসী ৰাইজক যথেষ্ট ডাঙৰ খবৰ কিয়নো গৌৰৱ গগৈৰ বাদে প্ৰদেশ কংগ্ৰেছৰ সকলোৱে হিমন্ত বিশ্ব শৰ্মাৰ এজেণ্ট বুলি মন্তব্য কৰা হৈছে গৌৰৱ গগৈৰ বাহিৰে প্ৰদেশ কংগ্ৰেছৰ সকলো মানুহেই হিমন্ত বিশ্ব শৰ্মাৰ কথামতে উঠাবস কৰে প্ৰদেশ কংগ্ৰেছৰ সকলো বিজেপিৰ হকে কাম কৰি আহিছে বিজেপিৰ কথা মতে চলি আছে প্ৰদেশ কংগ্ৰেছ বিজেপিয়ে ভাল পাবৰ কাৰণেই প্ৰদেশ কংগ্ৰেছ বাগানে বাগানে ঘূৰি আছে ধুবুৰী নগাঁও কৰিমগঞ্জে প্ৰদেশ কংগ্ৰেছ টাৰ্গেট বুলি কোৱা হৈছে বাকী লোকসভা সমষ্টিলৈ চিন্তিত নহয় প্ৰদেশ কংগ্ৰেছ অসম চৰকাৰৰ এশ শতাংশই দুৰ্নীতিগ্ৰস্ত চৰকাৰ দুৰ্নীতিগ্ৰস্ত মন্ত্ৰীসকলৰ চৰ্দাৰ হিমন্ত বিশ্ব শৰ্মা একেবাৰে টেবুল লৈ পাৰ্চেণ্টেঞ্জ লৈ বহি আছে মন্ত্ৰীসকল লগতে ৰাজ্যৰ মন্ত্ৰীসকলৰ কোনো কাম নাই মন্ত্ৰীসকলে এজেন্টৰ কাম কৰি আছে দুৰ্নীতিমুক্ত অসমঘৰ কথা ক'লেই ৰাইজে আজিকালি বিজেপিক হাঁহে মন্তব্য বিধায়ক কৰিম উদ্দিন বৰবৈয়াৰ হয় বন্ধু বান্ধৱীসকলে এতিয়া আপুনি কি ক'ব কৰিমুদ্দিন বৰবুৱে যিটো মন্তব্য কৰিছে যদি আপুনি একমত হয় তেন্তে নিশ্চয় আপুনি কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাইজক জনাইছো আমাৰ পাঁচ নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ মুখ্যমন্ত্ৰীৰ চেলেঞ্জ কেলেংকাৰী ক'ত হৈছে দেখুৱাই দিয়ক এই মুহূৰ্তত অসমবাসী ৰাইজক যথেষ্ট ডাঙৰ খবৰ কিয়নো জব কেলেংকাৰী ক'ত হৈছে দেখুৱাই দিয়ক বুলি কেইবাটাও চেলেঞ্জ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এজনৰ নাপাবলগীয়া ল'ৰা চাকৰি পালেই মই তদন্ত দিম এই মুহূৰ্ত অসমবাসী ৰাইজক যথেষ্ট ডাঙৰ খবৰ কিয়নো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা ডাঙৰ মন্তব্য কৰিছে এজনৰো নাপাবলগীয়া ল'ৰাই চাকৰি পালে মই তদন্ত দিম বুলি মন্তব্য কৰিছে আৰ টি আই মাৰি লিষ্ট উলিয়াই লওক সাতত্ৰিছ হাজাৰ চাকৰি পোৱাৰ নাম চাই লওক আৰু চাকৰি পোৱাৰ কেলেংকাৰী হোৱা নাই চাকৰি নোপোৱাত হৈছে বুলি মন্তব্য কৰিছে আগতে চাকৰি পোৱাক লৈ কেলেংকাৰী হৈছিল অসমত এতিয়া পইচালৈ চাকৰি দিব নোৱাৰে অসমে আৰু টকালৈ চাকৰি দিব নোৱাৰি আত্মহত্যা কৰিছে আৰু বিধায়ক কমল লক্ষ্য দেৰ প্ৰশ্নৰ উত্তৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰসকলে এতিয়া আপুনি কি মন্তব্য কৰিব আপোনাৰ নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব অসমবাসী ৰাইজক জনাইছে বুলডৌজাৰ ক্ষুদ্ৰ ব্যৱসায়ী এই মুহূৰ্তত অসমবাসী ৰাইজক জনাইছিলৰ ডাঙৰ খবৰ সোজাই প্ৰশাসনৰ উচ্ছেদ অভিযান ক্ষুদ্ৰ ব্যৱসায়ীৰ বিপণীসমূহত চলিল প্ৰশাসনৰ সাঁতোৰা হোজাই জিলা আদালত চৌহদৰ বাৰ এছিয়েচনৰ মুখত এই উচ্ছেদ অভিযান শংকৰ নগৰৰ চাহ দোকান লগতে বাটৰ হোটেল আদিত চলে উচ্ছেদ অভিযান প্ৰচনৰ বিৰুদ্ধে ক্ষোভিত হৈ পৰিছে ক্ষুদ্ৰ ব্যৱসায়ীসকলে জিলা আয়ুক্তক অনুৰোধ জনোৱাৰ পাছতো চলিল উচ্ছেদ ব্যাপক লোকচানৰ সন্মুখীন ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ হয় বন্ধু বান্ধৱীসকল ইয়াৰ বিষয়ত আপুনি কি ক'ব আপোনাৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব বন্ধু বান্ধৱীসকলে এই মুহূৰ্তত অসমবাসী ৰাইজক সেইখিনি সৰুকেইটামান ইনফৰ্মেশ্যন দিবলগীয়া আছিলে ভিডিঅ'টি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰে তেন্তে এনেকুৱাকৈ নতুন নতুন ইনফৰ্ম এটা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ছ' থেংক ইউ ফৰ ৱাটিং ফুল ভিডিঅ'